পথৰ মাজেদি খোজকাঢ়িছে এজন ব্যক্তি। নিশাৰ পাছত এই ব্যক্তিজন অকলশৰে এই পথটোৰ মাজেদি আগবাঢ়ি আহিছে। ভালকৈ যদি ভিডিঅ'টো আপোনালোকে চাই, এই ব্যক্তিজনে ৰং ৱেত খোজকাঢ়িছে। অন্য মনস্ক হৈ ব্যক্তিজন পথৰ মাজেৰে আগুৱাই আহিছে। হঠাৎ যেন কিছু লাইটৰ পোহৰ, আৰু তাৰ পিছত যি ঘটনা হ'ল সেয়া অতিকৈ শিহৰণকাৰী। ব্যক্তিজনৰ মুখত যেন নিশ্চিত মৃত্যু। এই ব্যক্তিগৰাকীৰ একেবাৰে কাষেৰে তীব্ৰ বেগত পাৰ হৈ গ'ল এই বাহনখন। এক ছেকেণ্ডতকৈ কম ব্যৱধানত এই ঘটনা সংঘটিত হৈছে। পুনৰবাৰ চাওঁ কিদৰে সংঘটিত হৈছে সমগ্ৰ ঘটনা। এক ছেকেণ্ডৰ ইফাল সিফাল হোৱা হ'লে এই ব্যক্তিজনৰ মৃত্যু নিশ্চিত আছিল। তীব্ৰবেগী বাহনৰ পৰা ৰক্ষা পাবলৈ ব্যক্তিজনে পথৰ কাষত জঁপিয়াই দিয়ে আৰু বাহনখন আগুৱাই যায়। ইয়াৰ পিছত এই বাহনখনে আন এটা প্ৰান্তত খুন্দা মাৰে, কিন্তু প্ৰাণ ৰক্ষা পৰে এইজন ব্যক্তিৰ। এই ঘটনা সংঘটিত হৈছে মুম্বাই। মুম্বাই এটা প্ৰান্তত প্ৰতি নিশা ব্যক্তিজনে খোজকাঢ়ি থাকোঁতেই এই ঘটনা সংঘটিত হয়। অৱশ্যে আপোনাৰ মতে ভুল কাৰ আছিল, তীব্ৰবেগী বাহনখনৰ নে ৰং ৱেত খোজকঢ়া এই ব্যক্তিজনৰ? এই প্ৰশ্ন এতিয়া সামাজিক মাধ্যমতো উত্থাপিত হৈছে। কিন্তু গুৰু ভাল থকাৰ বাবে এই ব্যক্তিজনৰ এইদৰে জীৱন ৰক্ষা পৰিছে। পুনৰবাৰ চাওক এই শিহৰণকাৰী বিশেষ ভিডিঅ'টো। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।